লং ফৰ্মেটৰ ভিডিঅ' চাই যদি বেয়া পায় আৰু আপোনাৰ যদি ৰিলছ আৰু শ্বৰ্ট চাই এটেনশ্যন স্পান কমি গৈছে তেনেহ'লে শ্বৰ্ট ক্লিপছৰ থ্ৰু মেথছৰ কনচেপ্টবোৰ পাব ব্ৰড জুচ এডুকেশ্যন কেয়াৰ ক্লিপছত আৰু এতিয়া ডিটেইলছৰ বাবে ফুল ভিডিঅ'টো চাবলৈ নাপাহৰিব মই এটা ট্ৰায়াংগলে 3বাৰ ড্ৰ কৰিম চ' ডেট কনচেপ্টটো পুৰা ক্লিয়াৰ হৈ যায় মানে বেলেগ বেলেগ এংগল দিলেও যাতে আমাৰ প্ৰব্লেম নহয় চ' ইয়াত আছে এংগল এ এইটো মই এংগল এৰ ৰেচপেক্টত এৰিয়াটো ওলাম ইয়াতে মই এংগল বিৰ ৰেচপেক্টত এৰিয়াটো ওলাম ইয়াতে ওলাম মই এংগল চিৰ ৰেচপেক্টত তাৰ এৰিয়াটো চ' আমি এতিয়া এংগলটো যেতিয়া গম পাই গ'লো এংগলটো গম পোৱাৰ পিছত আমি এতিয়া তাৰ মেজাৰমেণ্টবোৰ চাম এংগল এৰ অপজিটত থকা ছাইডটো হ'ব এ বিৰ অপজিটত থকা ছাইডটো বি আৰু চিৰ অপজিটত থকা ছাইডটো চি নেক্সট বস্তু আমি চাম কোসাইন ৰুলৰ নিচিনা সেম যিটো এংগল আমাক দিয়া আছে সেই এংগলটোৰ এডজাসেন্ট সাইড কি আছে সো এংগল এ দিয়া আছে এংগল এৰ এডজাসেন্ট সাইড হ'ব এ বি আৰু এ সি এই দুটা সাইড যদি জানো আৰু আমি যদি তাৰ মাজৰ এংগলটো জানো মানে সেই সাইড দুটাই এংগল এ টো বনাই আছে সো এংগল এ টো যদি আমি জানো আমি এৰিয়া অফ ট্ৰায়াংগল ইজিলি ওলাব পাৰিম সো মই ইয়াতে লিখিছো এৰিয়া অফ ট্ৰায়াংগল এ বি সি সো আগতে আমাৰ ট্ৰায়াংগুলাৰ এৰিয়া কি আছিল হাফ ইনটু বেস ইনটু হাইট সো ইয়াতে আমাৰ অলপ চেঞ্জ হ'ব হেতু হৈছে হাফ ইনটু the multiplication of the adjacent sides so ইয়াতে adjacent side আছে AB আৰু AC multiplied by যিটো এংগল আমাক দিয়া আছে মানে আমাক এই এংগলটো দিয়া আছে so sine of that angle so এটো আমি ইউজুয়ালি লিখো half AB ৰ length কিমান দিয়া আছে AB ৰ length আছে C AC ৰ length আছে B আৰু sine of angle A so এটো আমি half of BC into sine লিখিব পাৰো so আমি যদি এটা এংগল জানো তাৰ adjacent side দুটা জানো তেনেহলে আমি ইজিলি ট্ৰায়াংগলটো এৰিয়া ওলাব পাৰো আহক এতিয়া এটো চাও ইয়াতে এংগল B ৰেসপেক্টত ওলাব লাগে এতিয়া আমি আকৌ কনসিডাৰ কৰিম এংগল B ৰ adjacent side কি কি আছে এংগল B ৰ adjacent side আছে BA আৰু BC so আমি ইয়াতে লিখিব পাৰিম সেম ট্ৰায়াংগলটো এৰিয়া অফ ট্ৰায়াংগল ABC half into angle B adjacent side আছে A আৰু C মানে সাইডৰ মেজারমেন্ট A সেন্টিমিটার আৰু C সেন্টিমিটার আছে সেই দুটা মাল্টিপ্লাই কৰিম then multiplied by sine of আমি যেটো এংগল জানো sine of angle B এটো বস্তু মনত ৰাখিব যে যেটো এংগল দিয়া থাকে সেই এংগলটোৰ adjacent side দুটা দিয়া আছে নে নাই অপোজিট সাইডডাল হলে আমাৰ কাম নহব যেনেকৈ ফার্স্ট ট্রায়াংগল এংগল A ৰেসপেক্টত যেতিয়া আমি ওলাব গৈছো ইয়াতে A টোৰ একো কাম নাই যেতিয়া আমি এংগল B ৰেসপেক্টত কৰিব গৈছো তেতিয়া B টোৰ একো কাম নাই সো সিমিলাৰলি মই যদি এংগল C ৰেসপেক্টত ওলাব লাগে তো এগেইন এটা বস্তু চাম যে এডজাসেন্ট কি আছে সো AC আৰু AB আছে আৰু অপোজিটটোৰ কাম নাই ইয়াতে সো এৰিয়া অফ ট্ৰায়াংগল ABC পাম half multiplied by the adjacent sides multiplied by sine of the given angle or sine of angle C এনেকুৱা কম সময়ৰ টপিকবোৰ বুজিবলৈ সাবস্ক্ৰাইব কৰিব ব্ৰড জুচ এডুকেশ্যন কেয়াৰক আৰু এই ভিডিঅ'টো মেথছ বেয়া পোৱা আৰু বুজি নোপোৱা বুলি ভাবা ষ্টুডেণ্টছৰ লগত শ্বেয়াৰ কৰিব ধন্যবাদ